প্রয়াস করছো। ধুবুরী সমষ্টি অসমৰ অন্যতম এটা চর্চিত সমষ্টি। এবার লোকসভা নির্বাচনত ধুবুরী সমষ্টিত মূল মূল প্রার্থী কেজন হয়েছে AIUDFর বদরুদ্দিন আজমল, যি বদরুদ্দিন আজমল 2009 চনের ধুবুরী সমষ্টির সাংসদ। ইয়ার বিপরীতে কংগ্রেসের প্রার্থীজন হয়েছে রকিবুল ইসলাম আর অসম গণ পরিষদের প্রার্থীজন হয়েছে জাবেদ ইসলাম। এই তিনিওজনেই প্রার্থী, তিনিওজনেই সংখ্যালঘু সম্প্রদায়ের ধুবুরী সমষ্টির প্রার্থী। বিশ্লেষণ আগবাম। ধুবুরী সমষ্টিত আজমলে শেষ হাঁহি মারিবনে নে রকিবুল হুসেন জয়ী হব? আজমল যদি পরাজিত হয় কত অঘটন ঘটিলে? এনেবর প্রশ্নের উত্তর বিচারিবলে আমি প্রয়াস করিম। কিন্তু প্রথমতে কব বিচার ধুবুরী সমষ্টির কিছু কথা ব্রঞ্জির পাত লুটিয়ায়। ধুবুরী সমষ্টিটো 1952 চনত, আজির যে ধুবুরী সমষ্টি বা আজি আংশিকভাবে আজির যে ধুবুরী সমষ্টি, সেই সমষ্টিটো 1952 চনত নাম আসলে গোয়ালপাড়া গারু পাহাড় সমষ্টি, এটা বৃহৎ সমষ্টি। আর মন করিব, ইন্টারেস্টিং কথাটো হয়েছে এই সমষ্টিটোত দুজনক সাংসদ জয়ী হওয়ার নিয়ম আসলে সেই সময়, বিশেষ গারু পাহাড়ের গারু সকলক বা কোকরাঝারের জনজাতীয় লোকসকলক বড়োসকলক প্রতিনিধিত্ব করার যে সুবিধা, সেই সুবিধা দিয়ার স্বার্থত এই সমষ্টিটোর 1952 চনত নিয়ম আসলে, 1952 চনের 1957 চনত নিয়ম আসলে দুজন সাংসদ জয়ী হয়ে যাওয়ার। আর 1952 চনত প্রথমজন সাংসদ আসলে গারু পাহাড় গোয়ালপাড়া গারু পাহাড় জেলার মোহাম্মদ আজমল খান, এজন অধিবক্তা আসলে, উচ্চতম ন্যায়ালয়ের আনজন আসলে, বিশিষ্ট লেখক, অসম সাহিত্য সভার প্রাক্তন সভাপতি, 1982 চনের ডিফু অধিবেশনের সভাপতি ব্রহ্মচৌধুরী, সীতানাথ ব্রহ্মচৌধুরী। আর সেই সমষ্টিটো কালক্রমত আজি গৈ ধুবুরী সমষ্টি হয়েছে। ধুবুরী সমষ্টির অন্যতম একটা গুরুত্বপূর্ণ দিক হয়েছে এই সমষ্টিটো সমগ্র ভারতবর্ষর দ্বিতীয় সর্ববৃহৎ সমষ্টি, সমগ্র ভারতবর্ষর জনসংখ্যার দৃষ্টিরে দ্বিতীয় সর্ববৃহৎ সমষ্টি। প্রথমটো অর্থাৎ সর্ববৃহৎ সমষ্টিটো হয়েছে মালকাগিরি, অন্ধ্রপ্রদেশের মালকাগিরি। ভোটারের সংখ্যা প্রায় 31-32 লাখ ভোটারের সংখ্যা। ইয়ার বিপরীতে ধুবুরীত এইবার 2023 চনত সমষ্টি পুনর্নির্ধারণের পিছত ধুবুরীত ভোটারের সংখ্যা হলগৈ 26 লাখৰ পৰা 27 লাখ, সমগ্র ভারতবর্ষের দ্বিতীয় সর্ববৃহৎ সমষ্টি ধুবুরীর জনসংখ্যার দৃষ্টির পৰা। তো সর্ববৃহৎ হয়ে ডিফু সমষ্টিত ভোটারের সংখ্যা 8 লাখ, ইয়ার বিপরীতে ধুবুরীত 27 লাখ। গতি এক প্রকার তিনটাতক অধিক ডিফু সমষ্টি ধুবুরী সমষ্টিত সুমাই আছে বলে কব পারি। কিন্তু চর্চার বিষয়টি হয়েছে যি ডিফু সমষ্টিয়ে এমপিলেট ফান্ডত 25 কোটি টাকা পাব, সেই অনুরূপ ধরনেরই ধুবুরী সমষ্টিও 25 লাখ ভোটারের ধুবুরী সমষ্টিও এমপিলেট ফান্ডত 25 কোটি টাকায় পাব। প্রতি বছরে স্থানীয় যি সাংসদ পুঁজির যে ধন, সেই ধন প্রতি বছরে 5 কোটি টাকা ধুবুরীও পাব, 5 কোটি টাকা ডিফুয়ে পাব। ইয়ার বিপরীতে সমগ্র ভারতবর্ষত সর্ববৃহৎ মাতিকালের দিকের সর্ববৃহৎ সমষ্টিটো হয়েছে রাজস্থানের বার্মার সমষ্টি। এই সমষ্টিটোর মাতিকালি হয়েছে 71,000 বর্গ কিলোমিটার, অর্থাৎ সমগ্র অসমখনের সমানেই, অসমখনের মাতিকালি হয়েছে 78,000 বর্গ কিলোমিটার। ইয়ার বিপরীতে বার্মার মাতিকালি হয়েছে, বার্মার সমষ্টিটো যেটো ভারতবর্ষের সর্ববৃহৎ সমষ্টি মাতিকালির দিকের, বার্মার সমষ্টিটোর এরিয়া হয়েছে 71,000 স্কোয়ার কিলোমিটার, অকমান হয়ে সরু। এটি আমি পুনের ধুবুরীলে আহিব বিচারিছো। ধুবুরী পরিসংখ্যা কিছু আমি হোয়াইট বোর্ডের যোগেদি বিশ্লেষণ করবলে প্রয়াস করিম। প্রিয় দর্শক, কলোয়ে ধুবুরী সর্ববৃহৎ এক সমষ্টি, অসমৰ আৰু সমগ্র ভারতবর্ষৰ দ্বিতীয় সর্ববৃহৎ সমষ্টি ধুবুরী। এই ধুবুরীর তিনজন প্রার্থীর মই কথা কলোয়ে। ধুবুরীত 11টা ধুবুরী লোকসভা সমষ্টিত 11টা এসেম্বলি কনস্টিটুয়েন্সি আছে, বাকি সমষ্টি সমূহ 10টাকৈ আছে, ডিব্রুগড় কক, যোরহাট কক। ধুবুরী সমষ্টিত 11টা লোকসভা কনস্টিটুয়েন্সি আছে। আর ধুবুরী সমষ্টির ভোটারের সংখ্যা মই কলোয়ে 27 লাখ। এইবার পোলিং হয়েছিল, পোলিং পার্সেন্টেজ হয়েছিল, পোলিং হয়েছিল এইবার ধুবুরী সমষ্টিত সমগ্র দেশরে সর্বাধিক বলে এক প্রকার কব পারি। 92% ধুবুরীত পোলিং হয়েছিল, গতি বৃহৎ সংখ্যক লোকে ধুবুরীত মতদান সাব্যস্ত করেছে। 20 লাখতক অধিক লোকে ধুবুরীত এইবার মতদান সাব্যস্ত করা পরিলক্ষিত হয়েছে। আর ধুবুরী যদি জনবিন্যাসটা কিছু বিশ্লেষণ করো ধর্মর দৃষ্টিত, ধুবুরীত যে 27 লাখ ভোটার্স আছে, 27 লাখ ভোটার্স আছে, এই 27 লাখের ভিতর মুসলিম মতদানকারী বা ভোটার্স হয়েছে 81 শতাংশ, মুসলিম ভোটার্স হয়েছে 81 শতাংশ হয়েছে মুসলমান সম্প্রদায়ের লোক ধুবুরী সমষ্টিত, ধুবুরী কনস্টিটুয়েন্সিত। আর হিন্দু সম্প্রদায়ের লোক ধুবুরী লোকসভা সমষ্টিত হিন্দু সম্প্রদায়ের লোক 18.9% বলে কব পারি, রাফলি 19%। এতিয়া আমি এইবারের যে ফলাফল, সেই ফলাফল বিশ্লেষণ করবলে হলে 2019 চনের যে ফলাফল, সেই ফলাফলত
দৃষ্টি রাখিব লাগিব সেই ফলাফল বিশ্লেষণ আগবঢ়াব লাগিব 2019 চনত পুনৰ সাংসদ হৈছিল আজমল আজমলে ভোট কিমান পাইছিলে আজমলে পাইছিলে 7 লাখ ভোট আজমলে 7 লাখ ভোট লাভ কৰিবলৈ সক্ষম হৈছিলে ইয়াৰ বিপৰীতে যিজন কংগ্ৰেছৰ প্ৰাৰ্থী আছিলে আবু তাহেৰ বেপাৰী তেওঁ সক্ষম হৈছিলে 5 লাখ ভোট লাভ কৰিবলৈ অর্থাৎ আজমল 2 লাখ ভোটৰ মার্জিনত জয়ী হৈছিলে তৃতীয়জন প্ৰাৰ্থী তেওঁ বৰ্তমান এবাৰো প্ৰাৰ্থী অসম গণ পৰিষদৰ জাভেদ ইসলাম এজিপিৰ তেওঁ কিন্তু কম ভোট পোৱা নাছিলে তেওঁ 4 লাখ ভোট পাবলৈ সক্ষম হৈছিলে অর্থাৎ যি সময়ত আজমল ব্ৰেণ্ড এটা হৈ আছিলে ধুবুৰীত যি সময়ত সৌদিহে আজমলৰ জয় জয়ময়ময় অৱস্থা আছিলে ধুবুৰীত সেই সময়তো কিন্তু কংগ্ৰেছৰ প্ৰাৰ্থীজনে 5 লাখ ভোট পাবলৈ সক্ষম হৈছিলে এতিয়া চাওঁ আহক ধুবুৰী সমষ্টিটোৰ বিধানসভা ধুবুৰী লোকসভা সমষ্টিটোৰ বিধানসভাৰ ভিত্তিত কিছু বিন্যাস 11টা সমষ্টি আছে তাৰে যদি সমষ্টিকেইটাৰ কথা কওঁ গুলুকগঞ্জত ভোটাৰৰ সংখ্যা 2.3 লাখ তাৰ ধুবুৰী সমষ্টিৰ গুলুকগঞ্জ হৈছে ধুবুৰী সমষ্টিত অন্তৰ্ভুক্ত ইয়াৰ বিপৰীতে ধুবুৰী জিলাত অন্তৰ্ভুক্ত গুলুকগঞ্জ 2.3 লাখ ভোটাৰ গৌৰীপুৰৰ কথা কওঁ গৌৰীপুৰত 2.9 লাখ ভোটাৰ গৌৰীপুৰো ধুবুৰী জিলাৰে এটা সমষ্টি তাৰপিছত ধুবুৰী সদৰৰ কথা কওঁ ধুবুৰী সদৰ স্বাভাৱিকতে ধুবুৰীৰে এটা সমষ্টি হ'ব ধুবুৰী সদৰত 2.6 লাখ ভোটাৰ্ছ তাৰপিছত আহোঁ মানকাছাৰলৈ মানকাছাৰ পৃথক এখন জিলা মানকাছাৰ চাউথ শালমৰা পৃথক এখন জিলা নৱগঠিত জিলা মানকাছাৰ সৰ্বাধিক 3 লাখ ভোটাৰ্ছ যি মানকাছাৰ এটা সময়ত দুৰ্গ আছিল AUDFৰ এইবাৰ মানকাছাৰ AUDFৰ দুৰ্গ হিচাপে মানকাছাৰে আত্মপ্ৰকাশ কৰে নে নাই সেইটো পিছত গম পোৱা যাব মানকাছাৰৰ ভোটাৰৰ সংখ্যা 3 লাখ মানকাছাৰ চাগৈ সমগ্ৰ অসমৰে সকলোতকৈ বৃহৎ সৰ্ববৃহৎ জনসংখ্যাৰ দৃষ্টিৰে বিধানসভা সমষ্টি হ'ব তাৰপিছত আহোঁ নৱগঠিত এটা সমষ্টি বীৰসিং জাৰুৱা নৱগঠিত এইটো সমষ্টি বীৰসিং জাৰুৱাত ভোটাৰৰ সংখ্যা 1.9 লাখ তাৰপিছত আহোঁ জলেশ্বৰ হৈছে গোৱালপাৰা জিলাৰ এটা সমষ্টি জলেশ্বৰৰ ভোটাৰৰ সংখ্যা 2.3 লাখ তাৰপিছত আহোঁ গোৱালপাৰা পশ্চিমতো সেই অনুৰূপ ধৰণে প্ৰায় 1.5 লাখ ভোটাৰ্ছ আছে সিজনগ্ৰাম বঙাইগাঁও জিলাৰ এটা সমষ্টি যিটো সমষ্টি ধুবুৰী লোকসভা সমষ্টিত অন্তৰ্ভুক্ত বঙাইগাঁৱৰ পৰা সিজনগ্ৰাম ধুবুৰী সমষ্টিত অন্তৰ্ভুক্ত হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত বঙাইগাঁও জিলাৰ এটা সমষ্টি ইয়াৰ পিছত আহোঁ বৰপেটা জিলাই গুৰুত্ব বহন কৰিছে এইবাৰ ডিলিমিটেশ্যনত বৰপেটা জিলাৰ দুটা সমষ্টি চেঙা আৰু মন্দিয়া এইবাৰ অন্তৰ্ভুক্ত হৈছে বৰপেটাৰ লোকসভা সমষ্টিৰ পৰা কাটি আনি ধুবুৰী লোকসভা সমষ্টিত অন্তৰ্ভুক্ত কৰা হৈছে চেঙাত হৈছে ভোটাৰৰ সংখ্যা হৈছে 2.4 লাখ মন্দিয়াত ভোটাৰৰ সংখ্যা হৈছে 2.6 লাখ এনেদৰে প্ৰায় জনবিন্যাসটো গতিকে ধুবুৰীত বিধানসভা সমষ্টিকেইটা 11টা বিধানসভা সমষ্টি গুলুকগঞ্জ ধুবুৰী লোকসভা সমষ্টিত 11টা যি বিধানসভা সমষ্টি আছে সেইকেইটাৰ নাম হৈছে গুলুকগঞ্জ গৌৰীপুৰ ধুবুৰী গৌৰীপুৰ গুলুকগঞ্জ ধুবুৰী জিলাৰ অংশ তাৰপিছত মানকাছাৰ 3 লাখ ভোটাৰ্ছ তাৰপিছত বীৰসিং জাৰুৱা পুনৰ ধুবুৰী জিলাত অন্তৰ্ভুক্ত ধুবুৰী লোকসভা সমষ্টিৰ এটা বিধানসভা সমষ্টি তাৰপিছত বিলাসীপাৰা পূৰ্বতে আছিল বিলাসীপাৰা পূব আৰু বিলাসীপাৰা পশ্চিম এতিয়া নতুনকৈ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰি বিলাসীপাৰা হিচাপে এটা নতুন সমষ্টিক আত্মপ্ৰকাশ ঘটোৱা হৈছে তাৰপিছত গোৱালপাৰা জিলাৰ ধুবুৰী লোকসভা সমষ্টিৰ এটা অন্যতম বিধানসভা সমষ্টি জলেশ্বৰ গোৱালপাৰা জিলাৰ এক অংশ তাৰপিছত সৃজনগ্ৰামৰ কথা ক'লোৱেই বঙাইগাঁও জিলাৰ এটা অংশ নতুনকৈ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাৰ পিছত এই বিধানসভা সমষ্টিটোৰ জন্ম দিয়া হৈছে আৰু ধুবুৰী লোকসভা সমষ্টিৰ অন্যতম এটা সমষ্টি গোৱালপাৰা পশ্চিম ধুবুৰী লোকসভা সমষ্টিৰ এটা অন্যতম সমষ্টি মন্দিয়া বৰপেটাৰ পৰা সংযোজিত হ'ল ধুবুৰীত চেঙা পুনৰ বৰপেটাৰ পৰা সংযোজিত হ'ল ধুবুৰীত এইকেইটা সমষ্টি হৈছে ধুবুৰীৰ লোকসভা সমষ্টিৰ বিধানসভা সমষ্টি এতিয়া এই ধুবুৰী সমষ্টিটো কিমান ডাঙৰ
সেই কথা উপলব্ধি কৰিবলৈ কৰাবলৈ মই আৰু এটা ফিগাৰ আপোনালোকক দিব বিচাৰিম ধুবুৰী সমষ্টিটো আৰম্ভ হৈছে ধুবুৰী লোকসভা সমষ্টিটো আৰম্ভ হৈছে একেবাৰে গুলুকগঞ্জৰ পৰা আৰু সমাপ্ত হৈছে চেঙাত বৰপেটাৰ চেঙাত গুলুকগঞ্জৰ পৰা আৰম্ভ হৈ বৰপেটাৰ চেঙাত সমাপ্ত হৈছে আৰু ধুবুৰী সমষ্টিটো কেইখন জিলা হ'ল ধুবুৰী সমষ্টিটোত পাঁচখন জিলা ধুবুৰী লোকসভা সমষ্টিটোত অন্তৰ্ভুক্ত হৈ আছে পাঁচখন জিলা বঙাইগাঁও এটা সমষ্টি ধুবুৰীৰ গোটেইকেইটা সমষ্টি ধুবুৰী জিলাৰ গোটেইকেইটা বিধানসভা সমষ্টি মানকাছাৰ জিলাখন সম্পূৰ্ণৰূপে অন্তৰ্ভুক্ত হৈছে ধুবুৰী সমষ্টিত একাংশ গোৱালপাৰা অন্তৰ্ভুক্ত হৈ আছে আৰু একাংশ বৰপেটা অন্তৰ্ভুক্ত হৈছে গতিকে পাঁচখন জিলা সম্পূৰ্ণৰূপে বা আংশিকভাৱে ধুবুৰী লোকসভা সমষ্টিত অন্তৰ্ভুক্ত হৈ আছে আৰু এঘাৰটা লোকসভা সমষ্টি অন্তৰ্ভুক্ত হৈ আছে গুলুকগঞ্জৰ পৰা চেঙালৈ যি ধুবুৰী লোকসভা সমষ্টি গুলুকগঞ্জৰ পৰা আৰম্ভ হৈ চেঙাত সমাপ্ত হৈছে গুলুকগঞ্জৰ পৰা চেঙাৰ ডিষ্টেঞ্চ হৈছে 260 কিলোমিটাৰ ইয়াৰ পৰাই উপলব্ধি কৰিব পাৰিব কিমান বৃহৎ মাটিকালিৰ দিশৰ পৰা ধুবুৰী সমষ্টিটো এতিয়া আমি কথা পাতি আছিলোঁ কোনে শেষ হাঁহি মাৰিব ধুবুৰী সমষ্টিটোত কোনে শেষ হাঁহি মাৰিব এইটোৱে ডাঙৰ প্ৰশ্ন যদিহে বদৰুদ্দিন আজমলে শেষ হাঁহি মাৰিব নোৱাৰে 2009, 2014, 2019 চনত তিনিবাৰ জয়লাভ কৰিও যদি বদৰুদ্দিন আজমল এবাৰ জয়ী হ'ব নোৱাৰে ৰকিবুল ইছলাম যদি জয়ী হয় ক'ত অঘটন ঘটিলে এই মুহূৰ্তৰ এইটো এটা ডাঙৰ আৰু প্ৰাসংগিক প্ৰশ্ন গুলুকগঞ্জৰ পৰা আৰম্ভ কৰোঁ গুলুকগঞ্জত ৰাজনৈতিক বিশ্লেষকসকলে স্থানীয় ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে গুলুকগঞ্জত অসম গণ পৰিষদৰ প্ৰাৰ্থীজনে লিড ল'ব তেওঁ তিনিওজন প্ৰাৰ্থীৰ ভিতৰত গুলুকগঞ্জ বিধানসভা সমষ্টিত অগ্ৰগতি লাভ কৰিব তাৰপিছত আহোঁ গৌৰীপুৰ সমষ্টিলৈ গৌৰীপুৰ সমষ্টিত যিটো সমষ্টিত প্ৰায় 3 লাখ ভোটাৰ এই সমষ্টিটোত কংগ্ৰেছে লীল ল'ব বুলি একাংশই ক'ব বিচাৰে তাৰপিছত আহোঁ অতি গুৰুত্বপূৰ্ণ মানকাছাৰ যি মানকাছাৰত 3 লাখ ভোটাৰ্ছ আছে সেই মানকাছাৰ যি মানকাছাৰ এসময়ত UDFৰ দুৰ্গ আছিল যি মানকাছাৰৰ পৰা UDFৰ বিধায়ক আছে আমিনুল ইছলাম সেই মানকাছাৰত কংগ্ৰেছে কম মাৰ্জিনেৰে হ'লেও লিড ল'ব বুলি একাংশই ক'ব বিচাৰে ইয়াৰ বহুকেইটা স্থানীয় কাৰণ আছে কিন্তু মন কৰিব এইবাৰ নিৰ্বাচন কিন্তু স্থানীয় কাৰণসমূহতহে নিৰ্বাচনত প্ৰাৰ্থীসমূহে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে বা প্ৰাৰ্থীসমূহ স্থানীয় বিষয় লৈহে নিৰ্বাচনত অৱতীৰ্ণ হৈছে গতিকে মানকাছৰ বহুকেইটা স্থানীয় বিষয় আছে যি বিষয়বোৰৰ কাৰণে সেই বিষয়বোৰে সৃষ্টি কৰা কাৰকসমূহৰ কাৰণে 3 লাখ ভোটাৰ থকা মানকাছাৰ সমষ্টিটোত কংগ্ৰেছে লীড লোৱাৰ সম্ভাৱনা আছে ঠিক অনুৰূপ ধৰণে বিলাসীপাৰাত কংগ্ৰেছে লীড ল'ব বুলি ক'ব বিচাৰে বহুতে জলেশ্বৰত কংগ্ৰেছে লীড ল'ব বুলি ক'ব বিচাৰে বীৰসিং জৰুৱা যিটো সমষ্টিৰ কথা কৈছিলোঁ সেই সমষ্টিটোত বীৰসিং জৰুৱা যি সমষ্টিত জাৰুৱা যি সমষ্টিটোৰ কথা কৈছিলোঁ সেই সমষ্টিটোত কংগ্ৰেছ আৰু AIUDFৰ তুমুল প্ৰতিদ্বন্দ্বিতা হ'ব বুলি বিভিন্নজনে ক'ব বিচাৰে ইয়াৰ বিপৰীতে চেঙা সমষ্টি যিটো চেঙা সমষ্টিক পূৰ্বতে বৰপেটা সমষ্টিৰ এক অংশ আছিলে চেঙা বিধানসভা সমষ্টি বৰপেটা লোকসভা সমষ্টিৰ অংশ আছিলে সেই চেঙা বিধানসভা সমষ্টিটোক নতুনকৈ ধুবুৰী লোকসভা সমষ্টিত সংযোজন কৰাৰ পিছত এই চেঙা সমষ্টিটোত AIUDFএ লিড লোৱাৰ সম্ভাৱনা আছে কম মাৰ্জিনত হ'লেও চেঙা সমষ্টিটোত AIUDFএ লিড লোৱাৰ সম্ভাৱনা আছে বুলি স্থানীয় ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে তাৰ সমান্তৰালকৈ যিটো আনটো সমষ্টি মন্দিয়া সমষ্টি পূৰ্বতে বৰপেটা লোকসভা সমষ্টিৰ অংশ আছিলে মন্দিয়া বিধানসভা সমষ্টি এতিয়া অন্তৰ্ভুক্ত কৰা হ'ল ধুবুৰী লোকসভা সমষ্টিত এই সমষ্টিটোতো AIUDFএ লিড লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বা লিড ল'ব পাৰে গতিকে যদি আমি বিশ্লেষণ কৰোঁ কোনকেইটা সমষ্টিত AIUDFএ লিড ল'ব কোনকেইটা সমষ্টিত কংগ্ৰেছে লিড ল'ব মন কৰিব গুলুকগঞ্জত AJPয়ে লিড ল'ব পাৰে গৌৰীপুৰত কংগ্ৰেছ ধুবুৰীত কংগ্ৰেছ মানকাছাৰত কংগ্ৰেছ বীৰসিং জাৰুৱাত তুমুল প্ৰতিদ্বন্দ্বিতা UDFৰ কংগ্ৰেছৰ প্ৰাৰ্থীৰ মাজত জলেশ্বৰত কংগ্ৰেছ গোৱালপাৰাত কংগ্ৰেছ সৃজনগ্ৰামত যিটো বঙাইগাঁও জিলাৰ এটা বিধানসভা সমষ্টি সেইটোত কংগ্ৰেছ কিন্তু ইয়াৰ বিপৰীতে মন্দিয়া আৰু চেঙাত AUDFএ লীল লোৱাৰ সম্ভাৱনা আছে গতিকে কংগ্ৰেছে লীল ল'ব প্ৰায় 6টা সমষ্টিত বিধানসভা সমষ্টিত ইয়াৰ বিপৰীতে AIUDFএ লীল লোৱাৰ সম্ভাৱনা আছে 3টা সমষ্টিত আৰু AJPয়ে লীল লোৱাৰ সম্ভাৱনা আছে 1টা সমষ্টিত আৰু 1টা সমষ্টিত তুমুল প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা আছে এইটোৱেই হৈছে স্থানীয় পলিটিকেল এনালিষ্টসকলে কৰা এক ধৰণৰ বিশ্লেষণ এতিয়া বিধায়ক ধুবুৰী সমষ্টিটোত কাৰ বেছি আছে মন কৰিব ধুবুৰী লোকসভা সমষ্টিটোত
যেহেতু সমষ্টি 2023 চনত পুনৰ নিৰ্ধাৰণ হৈছে গতিকে বিধায়কৰ পৰিসংখ্যাটো আমি 2019 চনৰ বা 2021 চনৰ যি নিৰ্বাচন সেই নিৰ্বাচনৰ ভিত্তিত দিব লাগিব বা 2021 চনৰ নিৰ্বাচনত যিকেইটা সমষ্টি আছিল সেই সমষ্টিকেইটাৰ ভিত্তিত দিব লাগিব সমষ্টিটোত ধুবুৰী লোকসভা সমষ্টিটোত 6 AIUDFৰ MLA আছে ধুবুৰীত আছে গৌৰীপুৰত আছে বিলাসীপাৰাত আছে বিলাসীপাৰা ইষ্টত আছে বিলাসীপাৰা ৱেষ্টত আছে তেতিয়া 2021 চনত বিলাসীপাৰা ইষ্ট আৰু বিলাসীপাৰা ৱেষ্ট দুটা পৃথক বিধানসভা সমষ্টি আছিল মানকাছৰত আছে চেঙাত আছে যদিও 2021 চনত চেঙা বিধানসভা বৰপেটা সমষ্টিৰ অন্তৰ্ভুক্ত হৈ বৰপেটা সমষ্টিত অন্তৰ্ভুক্ত হৈছিল যিহেতু চেঙা নতুনকৈ বঙা ধুবুৰীত অন্তৰ্ভুক্ত হৈছে গতিকে চেঙাৰ বিধায়কজন আমি ধুবুৰী লোকসভা সমষ্টিৰ বিধায়ক হিচাপে এই মুহূৰ্তত গণ্য কৰিব লাগিব গতিকে 6টা সমষ্টিত AIUDFৰ বিধায়ক আছে ইয়াৰ বিপৰীতে কংগ্ৰেছৰ বিধায়ক ধুবুৰী সমষ্টিটোত 4টা সমষ্টিত আছে চাউথ শালমৰত আছে গোলোকগঞ্জত আছে জলেশ্বৰত আছে আৰু গোৱালপাৰা ইষ্টত আছে আৰু মানকাছাৰ যিজন গৰাকী বিধায়ক তেওঁৰ পত্নী জিলা পৰিষদৰ মুৰব্বীও আৰু কিন্তু বিধায়কৰ সংখ্যাৰ পৰা আজমলে কিয় অগ্ৰগতি লাভ নকৰিব বা কিয় লিড লাভ নকৰিব তুমুল প্ৰতিদ্বন্দ্বিতাৰ অৱকাশ ক'ত আছে এইবোৰ প্ৰশ্ন কিন্তু আজিৰ তাৰিখত প্ৰাসংগিক আজিৰ তাৰিখত এইবোৰ প্ৰশ্ন প্ৰাসংগিক ইয়াৰ দুটাই প্ৰথম বিশ্লেষণটো হৈছে যেতিয়া আজমল ব্ৰেণ্ড আজমল সক্ৰিয় আছিল আজমলৰ সকলো ফালৰ পৰা জয় জয়ময়ময় এক অৱস্থা আছিলে ৰাজনৈতিকভাৱে সেই সময়তো আজমল মাত্ৰ ধুবুৰী সদৃশ এটা সমষ্টিত মাত্ৰ 2 লাখ ভোটৰ মাৰ্জিনতহে জয়ী হ'ব পাৰিছিলে তেতিয়াও কিন্তু আবুতাহাৰ বেপাৰীয়ে কংগ্ৰেছৰ প্ৰাৰ্থীজনে 2019 চনত 5 লাখ ভোট ল'বলৈ কাঢ়ি আনিবলৈ সক্ষম হৈছিলে আৰু অসম গণ পৰিষদৰ প্ৰাৰ্থীজন তেওঁ পিতৃ কংগ্ৰেছৰ এজন নেতা আছিলে তেওঁ মন্ত্ৰীও আছিলে পুত্ৰ অসম গণ পৰিষদত তেওঁ 4 লাখ ভোট পাবলৈ সক্ষম হৈছিলে গতিকে সেই দৃষ্টিৰ পৰা এইবাৰ আজমলে কিছু প্ৰতিদ্বন্দ্বিতা লাভ কৰিছে প্ৰতিদ্বন্দ্বিতাৰ সন্মুখীন হৈছে আজমল ব্ৰেণ্ডৰ যি আকৰ্ষণ সেই আকৰ্ষণ কিয় কমি গ'ল ৰাজনৈতিক বিশ্লেষকে স্থানীয় ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে যিসকল AUDFৰ বিধায়ক যিসকলৰ সমষ্টি ধুবুৰী লোকসভা সমষ্টিত অন্তৰ্গত তেওঁলোকে ভোটাৰ ৰাইজক আকৰ্ষিত কৰিব পৰা নাই বা তেওঁলোকে যি বিচক্ষণতাৰ পৰিচয় দিব লাগিছিল যি পাৰদৰ্শিতাৰ পটুতাৰ পৰিচয় দিব লাগিছিল যোৱা 2021 চনৰ পৰা বা তাৰ আগৰ পৰা সেই পাৰদৰ্শিতাৰ পৰিচয় দিয়া নাই ৰাইজৰ মাজত তেওঁলোক যেনেধৰণে যাব লাগিছিল ৰাইজৰ মাজত যিধৰণে থাকিব লাগিছিল সেইধৰণে থকা নাই গতিকে বিধায়ককেইজনৰ পাৰদৰ্শিতা বা পটুতা বা ৰাইজৰ মাজত নথকাৰ যি প্ৰৱণতা বা পাৰদৰ্শিতা নেদেখুৱাৰ যিটো প্ৰৱণতা বা ৰাইজৰ মাজত নথকাৰ যিটো প্ৰৱণতা সেই প্ৰৱণতাই আজমলক ক্ষতি কৰিছে বুলি বিভিন্নজনে ক'ব খোজে ইয়াৰ বিপৰীতে মানকাছাৰ চাউথ শালমৰা যথেষ্ট ক্ষোভ আজমলৰ বিৰুদ্ধে থকাও পৰিলক্ষিত হৈছে ইয়াৰ এটা কাৰণ হৈছে বদৰুদ্দিন আজমল এগৰাকী ধনাঢ্য ব্যক্তি তেওঁ কৈছিলে বিশেষকৈ মানকাছাৰ অঞ্চলত যি গৰাখহনীয়াৰ এক সমস্যা আছে সেই সমস্যা যদিহে চৰকাৰে ঠিক নকৰে তেওঁ নিজৰ ধন খৰচ কৰি ঠিক কৰিব বুলি দাবী কৰিছিল কিন্তু সেই সমস্যাৰ সমাধান নহ'ল বুলি স্থানীয় লোকে ক'ব খোজে যদি আজমলে সকলো উন্নয়নমূলক কাম হুজাইট কৰে ই ৰিক্সাৰ বিতৰণ হুজাইট কৰে আৰু তেওঁ নিজাববীয়াকৈ যিখিনি কলেজ স্কুল ইত্যাদি খুলিছে সেইখিনি হুজাইট খোলে মানকাছাৰ নুখোলে এনেধৰণৰ ক্ষোভ কিন্তু মানকাছাৰ চাউথ শালমৰাবাসীৰ আছিলে গতিকে সেই ক্ষোভবোৰ যদি ভোটলৈ ৰূপান্তৰিত হয় তেতিয়া কংগ্ৰেছ এটা এজত থাকিব পাৰে কংগ্ৰেছে অগ্ৰাধিকাৰ লাভ কৰিব পাৰে এতিয়া সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ যোগেদি বিজেপি লাভান্বিত হ'লনে ই এক ডাঙৰ প্ৰশ্ন সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ যোগেদি ধুবুৰী সমষ্টিটোক এক ধৰণে ক্ষত বিক্ষত কৰি দিয়া হ'ল মই যি চেঙা সমষ্টি আৰু গোলোকগঞ্জ সমষ্টিৰ মাজত 260 কিলোমিটাৰ এক দূৰত্বৰ কথা ক'লোঁ ইয়াৰ কাৰণটো হৈছে মাজেদি বৈ গৈছে ব্ৰহ্মপুত্ৰ নদীখন আৰু ধুবুৰী সমষ্টিৰ এটা দিশে আছে পশ্চিমবংগ এটা দিশে আছে মেঘালয় আন এটা দিশে আছে বাংলাদেশ আৰু মেঘালয় বাংলাদেশ আৰু পশ্চিমবংগৰ যি ৰাজনৈতিক পৰিক্ৰমা সেই ৰাজনৈতিক পৰিক্ৰমায়ো এই ধুবুৰী সমষ্টিটোত প্ৰভাৱ বিস্তাৰ কৰে বুলি বিভিন্নজনে ক'ব খোজে কাৰণ সীমান্তৰ এক অঞ্চল ধুবুৰীবাসী সীমান্তৰ অতন্দ্ৰ পহৰী আৰু মাজেদি বৈ গৈছে ব্ৰহ্মপুত্ৰ আজি কবদি ব্ৰহ্মপুত্ৰ দলংখন যদিও নিৰ্মীয়মান অৱস্থাত আছে দলংখন কিন্তু হৈ নুঠিলে 100% দলংখন সম্পূৰ্ণ হৈ নুঠিলে যাৰ ফলশ্ৰুতিত চেঙাৰ পৰা গোলোকগঞ্জলৈ দূৰত্ব 260 কিলোমিটাৰ হৈছেগৈ 2008 চনতে সেই দলংখনৰ কাম আৰম্ভ হৈছিল কিন্তু আজি কুপতি সেই দলংখনৰ কাম শেষ নহ'ল ৰূপচী বিমানবন্দৰ বা দলংখনৰ যি নিৰ্মাণৰ শ্ৰেয় সেই আজমল ডাঙৰীয়াই সেই শ্ৰেয় বিভিন্ন সময়ত ল'ব বিচাৰিলেও কিন্তু সেই দলংখনেদি আজিৰ তাৰিখত মানুহ পাৰ হৈ আহিব নোৱাৰে দলংখন এতিয়াও নিৰ্মীয়মান অৱস্থাত আছে গতিকে এনেবোৰ কাৰক আছে যিবোৰ কাৰকে কংগ্ৰেছক সহায় কৰিব পাৰে বুলি বিভিন্নজনে মত পোষণ কৰিছে বা আজমল 3 বাৰকৈ জয়ী হৈও বেকট্ৰেকত থাকিব বা পিছহুহুকি আহিব লাগিব বুলি বিভিন্নজন ৰাজনৈতিকভাৱে পিছহুহুকি আহিব বুলি বিভিন্নজনে মন্তব্য কৰিছে গতিকে এনেধৰণৰ বিষয়বোৰেই কাৰক হৈ পৰিব
ধুবুরী সমষ্টিটোত আর কংগ্রেসের কথা যদি কবলে যাওয়া যায়, কংগ্রেস ইতিমধ্যে দাবি করেছে রকিবুল হুসেন, যে রকিবুল হুসেন সামগুড়ির বিধায়ক রকিবুল হুসেন ইতিমধ্যে জয়ী হয়েছে বলে দাবি করেছে কংগ্রেসে। আর কংগ্রেসে আন একটা দাবি করেছে রকিবুল হুসেন, কংগ্রেসের দাবি আন একটা হয়েছে রকিবুল হুসেন বিপুল ভোটত জয়ী হব, মার্জিন রকিবুল হুসেনের 2 লাখৰ পৰা 3 লাখ হব, 3 লাখ হব। আর বিভিন্নজনে স্থানীয় মানকাছাৰ লোকে ধুবুরীর লোকে কব বিচাৰে আজমল তৃতীয় স্থানত থাকিব, যি আজমল 2009 চনৰ পৰা বিধায়ক, যি আজমল 2009 চন, 2014 চন, 2019 চনত ধুবুরীত প্রতিনিধিত্ব করেছিল সেই আজমল তৃতীয় স্থানত থাকিব। কিন্তু আমার হাতত আমি যি পরিসংখ্যা বিশ্লেষণ করেছো, যি পরিসংখ্যা সমূহ যোগ বিয়োগ করে চাইছো, কংগ্রেসের যে দাবি রকিবুল হুসেন, আর যদিও বা ফর দ্য সেক অফ আর্গুমেন্ট যুক্তির খাতিরে ধরিল রকিবুল হুসেন জয়ী হব, বদরুদ্দিন আজমল কিন্তু তৃতীয় স্থানত কেতিয়াও না থাকে, যদিও বা পরাজিত হয়, জয় পরাজয় আমি চারি তারিখে গম পাম, দ্বিতীয় স্থান দখল করব। আর ভোটর মার্জিনের যে কংগ্রেসে দাবি করেছে সিমানখিনি ভোটর মার্জিন, ভোটর মার্জিন সিমানখিনি নহব বলে বিভিন্ন জনে কব খুঁজে। ইয়ার মাজতো দুই একটা কথা কব লাগবে, ধুবুরীবাসী আজমলক 2009 চনৰ পৰা প্রতিনিধি হিসাবে পায় গৌরব অনুভব করেছিল, এনে এজন ব্যক্তিক পাইছিল যিজন ব্যক্তি চাগৈ সকলকৈ ধনাঢ্য ব্যক্তি আর সমগ্র ভারতবর্ষ সকলে চিনি পায়, তেনে এজন ব্যক্তিক এইবার প্রত্যাখ্যান করা বহুকটা কারণ ইতিমধ্যে মই কলোয়ে। তারপর কংগ্রেসের আর একটা এডভান্টেজ, সেই চেঙা আর মন্দিয়া সমষ্টি দুটা, বরপেটার চেঙা আর মন্দিয়া সমষ্টি দুটা যিকটা সমষ্টি ধুবুরীর সঙ্গে সংযোজন হল, সেই সমষ্টিকটা সংযোজন জিওগ্রাফিক্যালি ভৌগোলিকভাবে ধুবুরীর সঙ্গে, ধুবুরী লোকসভার সঙ্গে সংযোজিত হল, বরপেটা লোকসভা সমষ্টির, পূর্বর বরপেটা লোকসভা সমষ্টির দুটা বিধানসভা সমষ্টির চেঙা আর মন্দিয়া ধুবুরী লোকসভা সমষ্টির সঙ্গে জিওগ্রাফিক্যালিও সংযুক্ত হল, আর এই দুটা সমষ্টির যখন কংগ্রেস ভোটার স্থানান্তরিত হল কলৈ, ধুবুরী লোকসভা সমষ্টিলৈ। স্বাভাবিকতে চেঙাত AIUDF MLA, কিন্তু চেঙা আর মন্দিয়াত কংগ্রেসী সমর্থকও যথেষ্ট আছে, গতি সেই কংগ্রেসী সমর্থক সকলকো অতিরিক্তভাবে ধুবুরী কংগ্রেস প্রার্থীজনে লাভ করিলে, সেই এক এডভান্টেজ রকিবুল হুসেনের হাতত থাকিলে। আর যদি সমষ্টির পুনর্নির্ধারণের কথা কবলে যাওয়া যায়, সমষ্টির পুনর্নির্ধারণের দুটা কথা কই এই যে বিশ্লেষণ, এই বিশ্লেষণ সমাপ্ত করি। সমষ্টির পুনর্নির্ধারণের যোগেদি ধুবুরী লোকসভা সমষ্টিক ক্ষত বিক্ষত করা হল, বরপেটারপরা দুটা বিধানসভা সমষ্টি আনি ধুবুরীত সংযোজিত করা হল, এটা জন মাটিকালির দিকরপর একটা বৃহৎ সমষ্টি, জনসংখ্যার দিকরপর বৃহৎ সমষ্টি, বরপেটারপরা ধুবুরীলৈ স্থানান্তর করা হল 7.84 লাখ ভোটার্স, এই সকল ভোটার বরপেটারপরা পালেগৈ ধুবুরী, তেওঁলোক একে স্থানতে থাকিল, তেওঁলোকৰ সমষ্টি কেইটা সংযোজিত হল ধুবুরীত, এওঁলোক বরপেটারপরা ধুবুরী পালেগৈ, কালক্রমত ফলস্বরূপে ধুবুরী ভোটারের সংখ্যা হলগৈ 27 লাখ। এই সকলের ভিতর প্রায় 7.5 লাখ বা 7.5 লাখেই পূর্ববঙ্গীয় মূলর বা বঙ্গভাষী, পূর্ববঙ্গীয় মূলর মুসলমান সম্প্রদায়ের লোক, এওঁলোক সংযোজিত হল ধুবুরী সমষ্টিত। এই প্রক্রিয়ার যোগেদি বরপেটা সমষ্টিত সংখ্যালঘুর জনসংখ্যা 50% হ্রাস করে 35% করা হল, আর ধুবুরী সমষ্টিত সংখ্যালঘু প্রায় 82% 85%। বিজেপিয়ে কব খোঁজে এই প্রক্রিয়ার যোগেদি যদিও বা সংখ্যালঘু সম্প্রদায়ের লোক ধুবুরী সমষ্টিটো ওয়াকওভার দিয়া হল, পূর্বতেও ধুবুরী সমষ্টিটো সংখ্যালঘুর দখলতে আসে, প্রায় স্বাধীনতার পিছর প্রায় ধুবুরী সমষ্টিটো সংখ্যালঘুর দখলতে আছে, গতি ধুবুরী সমষ্টিটো সংখ্যালঘু লোকসলক দিয়া হল ওয়াকওভার, ওয়াকওভার দিয়া হল, সেই সমষ্টিরপর হিন্দু প্রতিনিধি জয়ী হওয়ার অবকাশ নাই। ইয়ার বিপরীতে বরপেটা সমষ্টিটুক সংখ্যালঘু লোকরপরা মুক্ত করা হল বলে বিজেপিয়ে কব খোঁজে, কারণ এই প্রক্রিয়ার যোগেদি বরপেটা সমষ্টিটোর সংখ্যালঘুর ভোটারের সংখ্যা 50% 35% করা হল, আর যেহেতু 35% হলগৈ বরপেটা সমষ্টিত ভোটারের সংখ্যা, সেই কারণে এইবার তিনিওজন প্রার্থীয়ে হিন্দু সম্প্রদায় এইবার বরপেটা সমষ্টিত। কিন্তু যদিহে বরপেটা সমষ্টিত 35 লাখ, এই 35 লাখ লোকে একধরনের ভোট দিয়ে, ব্লক ভোট করে, যদিহে এই 35 শতাংশই কংগ্রেসকেই ভোট দিয়ে,
বা ধৰি ললো বিজেপিকেই ভোট দিয়ে বা ধৰি ললো বিজেপি নহয় অসম গণ পৰিষদকেই ভোট দিয়ে তেতিয়া কিন্তু এই 35% বৰপেটা সমষ্টিৰ সংখ্যালঘু লোকে নিৰ্ণায়ক ভূমিকা পালন কৰিব ৰাজনৈতিকভাৱে এনেবোৰ প্ৰসংগ উত্থাপিত কিন্তু হৈছে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ যোগেদি বিজেপিয়ে যি ধৰণে দাবী কৰিছে অসমখনক অসমখনৰ সংখ্যালঘুসকলক অসমখনৰ খিলঞ্জীয়া লোকসকলক বা হিন্দু ভাৰতীয় লোকসকলক ৰাজনৈতিকভাৱে সবল কৰা হ'ল সেই যুক্তি কিমান দূৰ ফলপ্ৰসূ হ'ব এইবাৰ ফলাফলত 4 জুন তাৰিখৰ ফলাফলত গম পোৱা যাব আমি নাজানো আজমলে সেই হাঁহি মাৰিবনে বদৰুদ্দিন আজমলে সেই হাঁহি মাৰিবনে ৰকিবুল হুছেইনে সেই হাঁহি মাৰিব এক বিশ্লেষণ আগবঢ়ালো পৰিসংখ্যাৰ দৃষ্টিৰে বা ৰাজনৈতিক যিসকলে ধুবুৰীৰ ৰাজনৈতিক প্ৰেক্ষাপটক অধ্যয়ন কৰিছে বা ৰাজনৈতিক প্ৰেক্ষাপট সূক্ষ্মভাৱে চাইছে তেওঁলোকৰ মতে 11টা বিধানসভা সমষ্টিৰ 7টা বিধানসভা সমষ্টিত কংগ্ৰেছে লীড ল'ব 2টা বিধানসভা সমষ্টিত AIUDFয়ে লীড ল'ব 1টা বিধানসভা সমষ্টিত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব আৰু 1টা বিধানসভা সমষ্টিত অসম গণ পৰিষদে লীড ল'ব সেই দৃষ্টিৰ পৰাই বিভিন্নজনে কংগ্ৰেছকে ধৰি বিভিন্নজনে দাবী কৰিব ধৰিছে ৰকিবুল হুছেইনে সেই হাঁহি মাৰিব বৃহৎ মাৰ্জিনত সম্ভৱ হ'বনে বৃহৎ মাৰ্জিনত ৰকিবুল হুছেইনে সেই হাঁহি মাৰা আমি গম পাম 4 তাৰিখে বিশ্লেষণৰ অৱকাশ পালোঁ এই বিশ্লেষণ আগবঢ়ালোঁ অনাগত সময়ত ফলাফল ঘোষণা নোহোৱালৈকে অনাগত সময়ত আমি আন এক সমষ্টিৰ বিশ্লেষণ এইধৰণে আগবঢ়াম পৰিসংখ্যাৰ ভিত্তিত আমাৰ বিশ্লেষণ আৰু স্থানীয় ৰাজনৈতিক ব্যক্তিসকলে যিধৰণে মন্তব্য কৰিছে সেই মন্তব্যৰ ভিত্তিত আমাৰ এই বিশ্লেষণ আপোনালোকে এই বিশ্লেষণ কেনে পালে আপোনালোকৰ মন্তব্য কি আমাক জনাব আমাৰ সৈতে সংযুক্ত হ'ব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হৈ মন্তব্য কৰিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি সমান্তৰালকৈ নিৰ্বাচনৰ সকলো বা বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ